নমস্কাৰ বন্ধু বান্ধৱীসকল আজি ৰাতিপুৱা চাৰে দহটা বজাতে এয়া ওলাইছোঁ পৰম্পৰাগত সাজপাৰ পৰিধান কৰি এক বিশেষ স্থানত যাবলৈ ওলাইছোঁ আৰু বিশেষ এক অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ কাৰণে ক'ত যাওঁ সকলোখিনি জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো চাই থাকিব সেয়া আমি যাবলৈ ল'লোঁ গাড়ীও আহি পালেহি সেয়া আমি যাত্ৰা আৰম্ভ কৰিছোঁ আৰু গাড়ীতে থকা মিউজিকত এটা হৰিনাম প্লে' কৰি লৈছোঁ পৰিৱেশটো ভাল লাগিব এয়া আমি আহি উপস্থিত হ'লোঁৱেই ঐতিহ্যমণ্ডিত মইনবুৰি সত্ৰ বৰপেটা জিলাৰ বৰনগৰ অঞ্চলত অৱস্থিত প্ৰায় পাঁচশ পঁয়ত্ৰিছ বছৰ পুৰণি মইনবুৰি সত্ৰ আজি ইয়াতে আছে পালনাম শ্ৰীমন্ত শংকৰদেৱৰ আমি পালনামত সংশোধন কৰিবলৈ ভাগ ল'বলৈ আহিছোঁ দেখাই যাওঁ বন্ধু বান্ধৱীসকল এয়া আমি সত্ৰলৈ সোমাই গ'লোঁ সোমাই গৈ পৰিৱেশটো বৰ ভাল লাগিছে চাৰিওফালৰ আকাশ ফটা হৰিনামৰ ধ্বনিত মুখৰিত হৈ আছে এক ধুনীয়া মনোমোহা পৰিৱেশ প্ৰথমে আমি গৈ সত্ৰত সেৱা ল'বলৈ আগবাঢ়িলোঁ এই সত্ৰ ল'বলৈ আমি আগবাঢ়ি গৈছোঁ ইতিমধ্যে বহুতো ভকত বৈষ্ণৱে সেৱা গ্ৰহণ কৰি আছে আমিও আগবাঢ়ি গৈ আছোঁ সেৱা ল'বলৈ আজি কিছুপৰ হ'ব লগা হ'ল কিয়নো আজি বহুতো ভকত বৈষ্ণৱৰ সমাগম হৈছে পালনামত বন্ধু বান্ধৱীসকল লগতে আপোনালোকক আজি জনাওঁ যে আজিৰ পালনাম ভাগ আছিল শ্ৰী শ্ৰীনাৰায়ণ দাস ঠাকুৰ এটাৰ পাঁচশ ঊনত্ৰিছ সংখ্যক আৱিৰ্ভাৱ তিথিৰ উপলক্ষে তাৰপিছত আমি লঘু আহাৰ গ্ৰহণ কৰিবৰ বাবে ভোজমালয়ত প্ৰৱেশ কৰিলোঁ আৰু আমি ইয়াতে সেই আই মাতৃসকলে আমাক আপ্যায়ন কৰা লুচি আৰু দম খালো খাইলৈ গছজোপাৰ তলতে এয়া কিছুপৰ ৰ'লো এয়া টিভিত লাইভ চলি আছিল লাইভৰ কিছু আমি এজোপা বকুল গছৰ তলতে বহি নাম শুনি আছোঁ সত্ৰখনত বহুকেইজোপা বকুল গছ আছে সঁচাই বৰ ভাল লাগিছে পৰিৱেশটো চাওক আপোনালোকে গছৰ তলত কিছুপৰ হোৱাৰ পিছত আমি সত্ৰৰ ভিতৰত প্রবেশ করিল নামত অংশ লবলে নাম উপভোগ আহক এতিয়া এয়া প্ৰায় ডেৰ বাজিল আৰু আমিও অন্নগ্ৰহণ কৰিবৰ বাবে ভোজনলৈ দিশে প্ৰৱেশ কৰিলোঁ ভোজনলৈতো ভকত বৈষ্ণৱৰ যথেষ্ট সমাগম বিশেষকৈ আই মাতৃসকলৰ সমাগম অধিক এয়া আমি অন্ন গ্ৰহণ কৰোঁ আহক আজির ভিডিওটি ইমানতে সামলো ভিডিওটি চাই যদি ভাল লাগিছে প্লিজ লাইক কমেন্ট আর সাবস্ক্রাইব করবেন ধন্যবাদ